Hi friends, welcome back to my YouTube channel Sakthambi. Aji ami ta bishesh kotha alochona koribar karone ei video to banaisu. Aha koruchu apnalokor sokoloi video to hekholoke thabo. Je hehotia amar kibula porighotona amar sukut porise. Tar bitoron eta hoise amar je DEE phalor pora যি আমাৰ প্ৰথম আৰু দ্বিতীয় মেধাতালিকা অস্থায়ী মেধাতালিকা প্ৰকাশ হ'ল তৃতীয় মেধাতালিকাখন প্ৰকাশ কৰিবৰ কাৰণে DEE হয়তো চেষ্টা কৰি আছে কিন্তু আমি দেখা পোৱা কিছুমান সমস্যা যেনে কিছুমান প্ৰাৰ্থীলৈকে এতিয়া DEEৰ ফালৰ পৰা ফোন কল আহি আছে মানে বহু সংখ্যক প্ৰাৰ্থীক যোৱা 20 তাৰিখতে বা 20 তাৰিখৰ আগত যিবিলাকে এল পি আৰু ইউ পি পষ্টত এপ্লাই কৰিছিলে মানে যিবিলাকে দুয়োটা পষ্টতে চিলেকশ্যন পাইছে সেইসকলে কোনটোত কৰিব বিচাৰিছে এল পিত নে ইউ পিত আৰু যিবিলাকৰ নথি পত্ৰ মানে ডকুমেণ্টছ ভেৰিফিকেশ্যনৰ কথা কৈছোঁ এই ডকুমেণ্টছ ভেৰিফিকেশ্যনটো আমাৰ বৰ্তমান অনলাইনত চলি আছে আৰু ইয়াত যিবিলাক প্ৰাৰ্থীৰ অলপ সমস্যাত পৰি আছে মানে সন্দেহজনকভাৱে সন্দেহজনক দৃষ্টিৰে DEE চাইছে যে সেইসকল প্ৰাৰ্থীক অলপ ফোন কল কৰি আছে কিন্তু আপোনালোক ভয় নাখাব সকলোৰে এইটো একেই নহয় কিন্তু ফিজিকেল ভেৰিফিকেশ্যন যিহেতুকে হ'বই গতিকে এইটো বহুত মানে হেৰি কৰাৰ ৰিজেক্ট কৰাৰ একো প্ৰয়োজন নাই তথাপিতো আমাৰ বহু সংখ্যক প্ৰাৰ্থী এতিয়ালৈকে মই দেখা পাইছোঁ যে বহু জিলাত 50ৰ পৰা 70জনকৈ প্ৰাৰ্থী এল পি আৰু ইউ পি দুয়োটাতে চিলেকশ্যন পাইছে গতিকে তেওঁলোকে যেতিয়া ইউ পিত চিলেক্ট কৰিব ইউ পিত চিলেক্ট কৰাৰ লগে লগে আমাৰ এল পিৰ যিখিনি কাট অফ এই কাট অফ বহুখিনি তললৈকে নামি যাব আজি মই কেইখনমান ডিষ্ট্ৰিক্টৰ কাট অফ কিমান হ'ব সেইটো অলপমান চাম তাকে আপোনালোকক দেখুৱাব খুজিছোঁ তাৰ লগতে মই আৰু এটা সমান্তৰালভাৱে কৈ থওঁ যে আমাৰ যিখিনি হাইস্কুলত যিটো এপইণ্টমেণ্ট প্ৰচেছ চলি আছে এতিয়া শেহতীয়াকৈ টোটেল 12খনমান অস্থায়ী মেধাতালিকা ইতিমধ্যে প্ৰকাশ হৈ গ'ল আৰু ইয়াত কেইটামান কুৱেশ্যন মাৰ্ক আহি আছে যে যিসকল প্ৰাৰ্থী চোৱা 11খন লিষ্টত উইডেল নাছিলে 12নম্বৰ লিষ্টত উইডেল লৈ আহিছে ইয়াৰ লগত জড়িত এটা ডাঙৰ কথা হৈছে কি যে আমাৰ যি গুৱাহাটী হাইকোৰ্টত এটা কেছ ৰুজু হৈছিলে গোচৰ এটা ৰুজু হৈছিলে যে গ্ৰেছ আৰু নন গ্ৰেছৰ ওপৰত আৰু এই কেছটোৰ ভাৰ্ডিক্ট এতিয়ালৈকে লোৱা নাই বা এইটো বৰ্তমান মানে কোৰ্টৰ মজিয়াতেই আছে গতিকে তাত এটা কুৱেশ্যন মাৰ্ক এটা আহি আছে বট ডি এ চি এণ্ড ডি মানে আমাৰ প্ৰাৰ্থীসকলৰ মাজত গতিকে এই কুৱেশ্যন মাৰ্কটোৰ কাৰণে তাতে কুৱেশ্যন মানে এটা উইডেল অপশ্যন দিছে কিন্তু আপোনালোকেও বেছি ভয় খাবৰ দৰকাৰ নাই কাৰণ যিহেতু অলৰেডি বহুসংখ্যক গ্ৰেছ পোৱা কেণ্ডিডেটে আগৰ লিষ্টত পাইছে গতিকে আৰু এতিয়াতো আমাৰ বহু প্ৰাৰ্থী আগতে পাই গৈছে বেছি প্ৰাৰ্থী নাই আৰু বহুত কাট অফ বহুত তললৈকে নামিছে 230-35 এনেকুৱালৈ নামিছে গতিকে আৰু অলপ নামিব বেলেগ বেলেগ কেটেগৰীত গতিকে সেই হিচাপত সকলোখিনি প্ৰাৰ্থীয়ে পাই যাব লাগে আৰু মই ভাবোঁ যে কেছটো বহুত বেছি ষ্ট্ৰং কৰি কিনে সকলোকে বিবৃতিত পেলোৱাতকৈ যাতে কেছটো উইড্ৰ হৈ সোনকালে নিযুক্তি প্ৰক্ৰিয়াটো সম্পন্ন হয় তাৰ কাৰণে মই সকলোকে অনুৰোধ জনাওঁ কিন্তু তথাপিতো সকলোৰে যিহেতুকে এটা মনত কুৱেশ্যন মাৰ্ক থাকে যে মই নন গ্ৰেছ হৈও মই চাকৰিটো নাপালোঁ মোৰ মাৰ্ক কম থকাৰ কাৰণে আৰু গ্ৰেছ হৈও কিছুমানে পাই গ'ল গতিকে সেইসকল প্ৰাৰ্থীয়ে হয়তো কেছটো তৰি আছে বাৰু যি নহওক তাৰ কিবা এটা মীমাংস ওলাব আৰু যদি শীঘ্ৰে ওলায় তেনেহ'লে সোনকালে এপইণ্টমেণ্ট প্ৰচেছটো সম্পন্ন হ'ব আৰু এপইণ্টমেণ্ট প্ৰচেছ যিমানে বেছি দীঘলীয়া হয় সমস্যা কিন্তু বাঢ়ি যায় এইটো আপোনালোকেও জানিব লগা কথা ইয়াৰ পিছত আহিল আমাৰ বাকী যিখিনি টেট আৰু মানে এল পি ইউ পি টেটত যিখিনি প্ৰাৰ্থী উত্তীৰ্ণ হৈছে অলৰেডি
আৰু তাৰে বেছি সংখ্যকে যিহেতুকে এই শেহতীয়া 9400 বাবে কৰা এপ্লাই 9400 সামথিং এই পোষ্টখিনিত হয়তো সবৰে নাম নোসোমায়, গতিকে বাকীখিনিৰ কাৰণে হয়তো শেহতীয়াকে এগেইন এডভাৰ্টাইজ ওলাব। আৰু এটা ডি আৰু এছ এছ চিৰ মাজত এটা সমন্বয়তা স্থাপন হৈছে আৰু এছ এছ চিৰ ফালৰ পৰা হয়তো এডভাৰ্টাইজ 2-4 দিনতে ওলাব। গতিকে সেইফালৰ পৰা মই ভাবোঁ যে সকলোখিনি প্ৰাৰ্থীয়ে কিবা নহয় কিবা এটা পোষ্টত এংগেজ হ'ব পাৰিব। গতিকে বহুত বেছি জটিলতালৈ নাযায়, সকলোৱে যদি আমাৰ সহযোগিতাৰে আগবাঢ়ে তেনেহ'লে আমাৰ প্ৰচেছটো সহজ হয়। তথাপিতো কওঁ যে চৰকাৰকো অনুৰোধ জনাইছোঁ যে আপোনালোকে শীঘ্ৰে কামখিনি কৰক আৰু বহুত বেছি মানে জটিলতাত যাতে আগ নাবাঢ়ে। ইয়াৰ পিছত মই কেইখনমান ডিষ্ট্ৰিক্টৰ মেধা তালিকা দেখুৱাব বিচাৰিছোঁ, গতিকে আপোনালোকে চাই লওকচোন বাৰু। মেধা তালিকাৰ কাট অফ হিচাপত মই এটা কেইখনমান ডিষ্ট্ৰিক্টৰ মানে আগতে মই ধুবুৰী ডিষ্ট্ৰিক্টত দিছিলোঁ এটা এনালাইচিছ ভিত্তি কৰি, কাৰণ যিহেতু শেহতীয়াভাৱে যি প্ৰকাশ কৰিছে ডি ইৰ ফালৰ পৰা যে বৰ্থ এল পি আৰু ইউ পিত হোৱা কেণ্ডিডেটৰ সংখ্যা প্ৰত্যেকখন ডিষ্ট্ৰিক্টতে প্ৰায় 50 জন, কোনোবাখন ডিষ্ট্ৰিক্টত 70 জন, কোনোবা ডিষ্ট্ৰিক্টত 52 জন, এনেকুৱা ধৰণৰ এটা সংখ্যা ওলাইছে। গতিকে সেই হিচাপত কাটক কিছু নামিব পাৰে। গতিকে আহকচোন আমি চাওঁ কেইখনমান ডিষ্ট্ৰিক্টৰ কাটকটো। হয় বন্ধুসকল, মই কেইখনমান ডিষ্ট্ৰিক্টৰ মানে এটা সমীক্ষা চলাইছোঁ আৰু এনালাইচিছ কৰিলোঁ যে যি মানে এইটো আমাৰ ছেকেণ্ড প্ৰভিজনেল লিষ্টত এই কাট অফটো দেখুৱাই আছে, এইটো ছেকেণ্ড প্ৰভিজনেল লিষ্টৰ কাট অফ হয়। আৰু ইয়াৰ পিছত যিবিলাক আমাৰ আহিব থাৰ্ড লিষ্টত বা ফৰ্থ লিষ্টত, তাৰ পাছত এইটো আকৌ পুনৰ চেঞ্জ হৈ আহিব, ফাইনেল কাট অফ এইটো নহ'ব। তথাপিতো ইয়াত এটা ডাঙৰ মানে সমীক্ষা হৈছে কি, যিহেতু আমাৰ এল পি আৰু ইউ পি বথ ছিলেকশ্যন বথ মানে পোষ্টত মানে বথতে যিহেতুকে আমাৰ বহু সংখ্যক কেণ্ডিডেটে পাইছে, সেই অনুসৰি বৰপেটাত প্ৰায় 50 জনমান কেণ্ডিডেট আমাৰ ইয়াৰ পৰা নাকচ হ'ব এল পি, মইতো এল পি ছেকশ্যনৰ কাৰণে কৈ আছোঁ। গতিকে ইয়াত অ' বি চি পাৰ্টিকুলাৰ এটা কেটেগৰী, মই অ' বি চি এটা লৈছোঁ, বাকী কেটেগৰীকেইটাৰ কাৰণে মই হোম মানে পুনৰ ভিডিঅ' বনাই লৈ আহিম। তাৰ কাৰণে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি থ'ব যাতে মই ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে পাই যায়। আৰু ইয়াত 209.200 দেখুৱাই আছে আৰু এইটো নামি আহিব মই ভবাত যে থাৰ্ড প্ৰভিজনেল লিষ্টৰ কাট অফ মাৰ্কটো প্ৰায় 205.121 মানলৈকে নামি আহিব। এইটো মই থাৰ্ড প্ৰভিজনেল লিষ্টত অ' বি চি কেটেগৰীৰ কাৰণে এল পি এছ মানে এল পি স্কুলৰ কাৰণে কৈছিলোঁ। নেক্সট আছে গোলাঘাট ডিষ্ট্ৰিক্টত প্ৰায় 52 জন কেণ্ডিডেট আছে, যি 52 জন কেণ্ডিডেট আমাৰ এল পি আৰু ইউ পিত পাইছে, গতিকে ইয়াৰ পৰা নাকচ হৈ যাব যিহেতু তেওঁলোকে ইউ পিত ছিলেকশ্যন কৰিব। গতিকে ইউ পিত যদি ছিলেকশ্যন কৰে তেন্তে এল পিৰ পৰা ইয়াৰ পৰা প্ৰায় 4-6 মাৰ্কছ তললৈ নামিব পাৰে। গতিকে নামিলে এইটো কাট অফ ভাবোঁ মই যে 209.91 মানলৈকে এই থাৰ্ড প্ৰভিজনেল লিষ্টত নামিব পাৰে। আপোনালোকে যদি মোৰ কথা বিশ্বাসো নকৰে বাৰু, বিশ্বাস কৰিব নকওঁ বাৰু, কিন্তু আপোনালোকে এইটো চাব পাৰে। নেক্সট আহিলে নলবাৰী ডিষ্ট্ৰিক্টত অ' বি চি কেটেগৰী, মই অ' বি চি কেটেগৰীয়ে কৈ আছোঁ, অ' বি চি কেটেগৰীত বৰ্তমান ছেকেণ্ড প্ৰভিজনেল লিষ্টত 207.33 দেখুৱাই আছে আৰু ইয়াৰ পৰা আমাৰ জিদাক গৈ পিছত ডিষ্ট্ৰিক্ট ছিলেকশ্যনটো অহাই নাই, ডিষ্ট্ৰিক্ট ছিলেকশ্যন যিহেতুকে পিছত হ'ব সেই অনুসৰিতো বহু সংখ্যক মানে পোষ্ট ওলাব, গতিকে কাট অফ বহুখিনি নামাৰ সম্ভাৱনা আছে। নলবাৰীত মই ভাবোঁ 202 মানলৈকে নামিব পাৰে, গতিকে এইটো এটা খুব ইম্পৰ্টেণ্ট, বা 202+1 এটা দিছোঁ মই, কাৰণ 203 মানলৈকে নাই, কাৰণ এটা পইণ্টৰ ভিতৰতে যিহেতু যথেষ্ট সংখ্যক কেণ্ডিডেট সোমাই থাকে। ইয়াৰ পিছত কৈছোঁ গোৱালপাৰা ডিষ্ট্ৰিক্টত, গোৱালপাৰা ডিষ্ট্ৰিক্টত বৰ্তমান দেখুৱাইছে 206.917 আৰু এইটো যাই কিনে
নামি আহিব প্রায় 203 মানলৈকে তাতকৈ বেছি কিন্তু ইয়াত নানামে কারণ গোয়ালপাড়া ডিস্ট্রিক্টত সিমান সংখ্যক ক্যান্ডিডেট ওলোৱা নাই যিবিলাক ক্যান্ডিডেট নেকি বোর্ড এল পি ইউ পি লৈকে মানে সিলেকশন পাইছে যি নহওক আমি ভাবো যে এইখিনিৰ ভিতৰতে কাট অফ পাব আৰু আপোনালোকে বাকী ডিষ্ট্ৰিক্ট কেইখন মই এটা এনালাইচিছ লৈ আহিম তাৰ কাৰণে ভিডিঅ'টো যদি ভাল পাইছে তেন্তে লাইক কৰিব আৰু কমেণ্ট কৰি জনাব কেনে পালে লগতে নিজৰ বন্ধু বান্ধৱীলৈকে শ্বেয়াৰ কৰি দিব বুলি আশা থাকিল সকলোকে ধন্যবাদ জনাই ভিডিঅ'টো ইমানতে সন্তোষ থেংকছ ফৰ ৱাচিং